সমন্বয় ৰক্ষাৰ ক্ষেত্ৰত বিহুৰ উদযাপনৰ ক্ষেত্ৰত আমি দেখি আহিছোঁ একতাৰ এই একতাটো আমি ক'বই লাগিব ইয়াত আপোনালোকে বিগত বৰ্ষবিলাকত যিধৰণে উদযাপন কৰি অহা হৈছিল তাত আপোনালোকে নিশ্চয় দেখিব পাইছে ইয়াৰ একতা আৰু এনাজৰী দুল্লা আৰু ইয়াত জাতি জনগোষ্ঠীৰ বিভিন্ন দল সংগঠনৰ বিহুৰ বিহু কৃষ্টি দলসমূহ যি ধৰণে অংশগ্ৰহণ কৰে সেয়া অন্যতম অন্যতম কাৰণ বেতনী পাম প্ৰথম প্ৰথম অৱস্থাত বেতনী পাম কেন্দ আঞ্চলিক আছিলে এতিয়া আমি এই বছৰৰ পৰা আমি কেন্দ্ৰীয়ভাৱে উদযাপন কৰিবলৈ লোৱা হৈছে সেই সেইটো হিচাপত চাবলৈ গ'লে এটা বৃহৎ অঞ্চল সামৰি লৈছোঁ ৰাইজক আহ্বান এইটোৱে জনাম বিহুবীয়া সকলোৱে শেহত শেহতীয়াভাৱে বিহুবীয়াক ওলগ জনালোঁ আৰু আমাৰ সাংস্কৃতিক অনুষ্ঠানবিলাক বনাধ্য কাৰ্যসূচীৰে আমি তিনিদিনীয়াকৈ যিধৰণে উদযাপন কৰিবলৈ লোৱা হৈছোঁ লৈছোঁ আৰু সেই কাৰ্যসূচীসমূহত সাংস্কৃতিক সন্ধিয়া বিশেষ আকৰ্ষণ হ'ব জনপ্ৰিয় কণ্ঠশিল্পী নীল আকাশ আৰু অন্যান্য দল সংগঠনৰ কৃষ্টি সংগঠন কৃষ্টি দলসমূহৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠান সাজ পোছাক বুলি কথা নহয় আমাৰ অসমীয়া জাতি কৃষ্টি সংস্কৃতি সাজ পোছাক আমি সকলোৱে জনা উচিত আৰু বিহু বুলিয়েই নহয় অন্যান্য যিকোনো অনুষ্ঠানতো তেওঁলোকে পৰিৱেশন কৰিবৰ কাৰণে আমি আহ্বান জনাই আহিছোঁ আৰু বিহুতটো কথাতেই সুকীয়া ভেটেনৰী পাম কেন্দ্ৰীয় বহাগী বিদায় সন্মিলনৰ তৰফৰ পৰা আন্তৰিক বিহু বলীয়া শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু লগতে আমি আপোনালোককো আমি আমাৰ ফালৰ পৰা বিহু শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ বেটনিপাম অঞ্চলৰ একমাত্ৰ পুৰণি বিহু সন্মিলন বেটনীপাম আঞ্চলিক বিহু সন্মিলন নামৰ কাৰণে আমি যোৱা একাৱন্নটা বৰ্ষ আমি আঞ্চলিক বিহু হিচাপে আমি পালন কৰিছিলোঁ আৰু আমি গৌৰৱবোধ কৰিছোঁ যে আমাৰ এই অঞ্চলটোৰ ভিতৰত আটাইতকৈ পুৰণি এই আঞ্চলিক বিহুখন আমি এই বছৰৰ পৰা আমি কেন্দ্ৰীয় বিহু হিচাপে আমি নামাকৰণ কৰি আমি উদযাপন কৰিবলৈ লৈছোঁ গতিকে আজি আমাৰ এই কেন্দ্ৰীয় বিহুৰ সন্মিলনলৈ সকলো ৰাইজৰ আমি অক অকুণ্ঠ সহায় আমি পাম বুলি আশা কৰিছোঁ আৰু লগতে আমি তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে আমি এই সন্মিলন আমি উদযাপিত কৰিম ওঠৰ তাৰিখৰ পৰা ওঠৰ ষোল্ল সোতৰ ওঠৰ মে' আৰু দুই তিনি চাৰি জেঠ এই তিনিদিনীয়া কাৰ্যসূচী আমাৰ অনুষ্ঠিত হ'ব আৰু আমাৰ এই তিনিদিনীয়া কাৰ্যসূচীত আমি এটা কথা আমি গৌৰৱে আমি ক'ব বিচাৰোঁ যে আমি ধেমাজি জিলাৰ ভিতৰত অবিভক্ত তাৰমানে ধেমাজি জিলাৰ ভিতৰতে এখন অন্যতম বিহু সন্মিলন হিচাপে আমি বেটেন কেন্দ্ৰীয় বিহু মেলাখন আমাৰ স্বীকৃতি আমি পাইছোঁ গতিকে আমি আশা কৰিম যে এই তিনিদিনীয়া কাৰ্যসূচীত যিমানখিনি আমাৰ প্ৰতিযোগিতা আমি অনুষ্ঠিত কৰিব লৈছোঁ সেই প্ৰতিযোগিতাসমূহত সঠিক সময়ত প্ৰতিযোগীসকল আহি আমাৰ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ কাৰণে আমি হবিনয় গোহাঁই জনাইছোঁ আৰু লগতে আমি প্ৰথম দিনা আমাৰ এটা সাংস্কৃতিক সমাৰোহ হ'ব যিটো সমাৰোহত আমাৰ বিভিন্ন জাতিৰ কৃষ্টি প্ৰদৰ্শন কৰা হ'ব প্ৰায় ওঠৰটা দলক আমি খ্ৰীষ্টি দলক আমি আমন্ত্ৰণ জনাইছোঁ সেই ওঠৰটা খষ্টি দলৰ যিটো আমাৰ সমাৰোহ হ'ব সেই সমাৰোহটো শুভ উদ্বোধন কৰিবৰ কাৰণে আমাৰ এজন জনপ্ৰিয় অভিনেতা অৰুণ হাজৰিকা দেৱ দেৱক আমি উদ্বোধন কৰিবৰ কাৰণে আমন্ত্ৰণ কৰিছোঁ তেখেতে আমাৰ নিশ্চয়তা প্ৰদান কৰিছে আৰু লগতে আমি দ্বিতীয় দিনা আমাৰ প্ৰতিযোগিতা থাকিব ঠিক তেনেধৰণে আমাৰ তৃতীয় দিনা দ্বিতীয় দিনা প্ৰতিযোগিতাত আমাৰ দুটা অসম ভিত্তিত প্ৰতিযোগিতা থাকিব এক আপোনাৰ হুঁচৰি বিহু প্ৰতিযোগিতাত য'ত আমি পঞ্চাছ হেজাৰ চল্লিছ হেজাৰ ত্ৰিছ হেজাৰ আমি পৰ্যায়ক্ৰমেৰে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড আমি পুৰস্কাৰ ৰাখিছোঁ আমি আশা কৰিম যে অসমৰ যিখিনি ভাল ভাল বিহু দল আছে এই বিহু দলখিনিয়ে আমাৰ এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিব